মজা কি মৌসুম তো ও ও ড্রেসৰ কেনেকুৱা লাগিছে মাস তোমাক মাস হিরোইন যেন লাগিছে হব বেছি হল নেকি হবলৈ দিয়া নাই নহয় এতিয়াও মানে বেছি পাগল তো ইয়েস পাগল তোমার বাবেই তো পাগল ম প্ৰেমত পৰিছা নেকি কোন হয় সেইজন কোৱা আকৌ মইতো নহয় পাগল কোৱা আকৌ লাজ লাগে মোৰ লাজ লাজ বন্তি নকৰিবা মোলৈ লাজ ময়ো প্ৰেমত পৰিছো জানা কি সঁচাই কোন হয় সেইজনী কোৱাচোন কোৱা মোৰো লাজ লাগে কবলৈ লৰা হৈ লাজ কৰিলে কেনেকৈ প্ৰেম কৰিবা হয় নেকি তেনেহলে কওঁ কোৱা আকৌ আই লাভ ইউ ভাস্বতী কি তুমি পাগল নেকি তোমাৰ বাবেই পাগল ভাস্বতী তুমিও মোৰ বাবে পাগল হোৱা না মাৱালি ইমান উকাত্তৰ মোক প্ৰপোজ কৰা নিজৰ থুপুৰাটো আইনাত দেখি পাইছ জক্কৰ যে নেকি তোৰ তোৰ দৰে জক্কৰ তাক মই ভাল পাম দুদিনমান হাই ধেমালি কৰি কথা পাতোতে ভাবি ললি মই তোক ভাল পাম মাৱালি জক্কৰ আঁতৰি যাম মোৰ কাষৰ পৰা তই জক্কৰ হয় জক্কৰ মাৱালী চালাম মোক ভাল পাব আহে নীল ক'ত গ'ল হে মাৱালী জক্কৰটোৰ কথা মোক নুসুধিবা কিয় কি হ'ল নেজানো মই একো আৰে কি হ'ল Hello.
সময়মতে আহিব নোৱাৰে যদি কিয় সময় দিয়ে? কাৰোবাক মনে প্ৰাণে ভাল পোৱাটো মহা মুস্কিল, প্ৰেমৰ অৰ্থ বুজিয়ে নাপায়। কি হ'ল? নেমাতিবা মোক। আৰে বাবা, কি হ'ল? কেলে খং কৰিছা? খং নকৰিম, এঘণ্টা ৰখিছো ইয়াত। চৰি, I am extremely so sorry, dear. Sorry, gale hokole homadhan nahoy. Etia hole ki koribo lagu moi? Kua? Eku koribo na lage. Khura rakha gati raka. What nonsense? Tumi mok nonsense koisa? Yes, nonsense boli koish. Ki boli bhabisa mu? I hate you. Tumi mur kakhor pora atori jua. I say get out. Tumar aro mur majot thoka somporko ajir pora set hol. Bye. Na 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 Oi
তহত কত ঘুরি ফুরিছ মই তহত বিচাৰি ফুৰিছো বল সেইবোৰ পিছত ঘূৰিবি এতিয়া বল মনত পৰে নে অতীতত জুম্বাই দেখৰে কথা তুমি পাহৰি মই নাপাহৰা দৰা খেলা না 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 নে নীল প্লিজ মোক ক্ষমা কৰি দিয়া মাৱালী বুলি কব নালাগিছিল আমাৰ পাটনাৰ চক্কৰ নহয় নহয় মোৰ ভুল হৈ গল আবেগৰ বকবৰ্তী হয় মই নকবলগীয়া কথা কৈ তুমি ঠিকেই কৈছা আমি মাৱালী চক্কৰ মোৰ ভুল আছিল তোমাক ভাল পাব খোজাটো হয়তো মই তোমাৰ যোগ্য নাছিলো সেইবাবে তুমি মোক উচিত প্ৰত্যুত্তৰ দিছা মই তোমাক বহুত ভাল পাই পেলাইছিলোঁ প্লিজ মই তোমাক হাতযোৰ কৰি কৈছোঁ শেষবাৰৰ বাবে ক্ষমা কৰি দিয়া মোৰ ভুল হৈছে প্লিজ নীল আৰু তুমি মোক ক্লাছ নিদিবা মোৰ বহুত ডাঙৰ ভুল হৈ গ'ল আমাৰ সকলো আমাৰ বাবে মা দেউতা সকলো